গুড মৰ্নিং সকলোকে আজি মোৰ জন্মদিন জন্মদিনৰ স্পেচিয়েল ব্লগ একো নাই অনুপমৰ পৰা কল এটা আহিলে যে সিহঁতৰ ঘৰত হাফ এটা ওলাই আছে বুলি চ' তালৈ গৈ আছোঁ অনুপম ৰাইডিং আছে মই পিছত পঢ়ি আছোঁ চ' অনুপমে এতিয়া এনেকৈ 50 কিলোমিটাৰ পাৱাৰ আৱাৰ স্পীডত গৈ আছে মোৰ চাউণ্ডটো ওলাইছে আপোনাৰ 20 কিলোমিটাৰ পাৱাৰ আৱাৰ স্পীড গতিকে 50-20 এতিয়া 30 কিলোমিটাৰ হেৰিয়ত মোৰ মাইনাছটো চলি আছে চ' আমি গৈ থাকোঁ কি পাওঁ দেখা যাওক চ' এতিয়া টাটা বাই বাই বলক আমি যাত্ৰা কৰোঁ ঢাপলিয়াল গাঁৱলৈ জন্মদিনৰ কোনো স্পেচিয়েল ব্লগ নাই একে হাফ ধৰা ব্লগ গতিকে ইয়াত সোমালে বুলি কৈছে গতিকে চাওঁ ইয়াত ওলা বুলি কৈছে কেতো কেতো পিনে এই পিনে গাড় আছে আছে নে নাছে হাপলে ভয় নক গম পাও এইডাল মাটি ফেটি নি গুম হাপ হৈ যাব গুম হাপ এইটো এইটো মাটি ফেটি নহয় ঐ ৰব ৰব নভৱ নভৱ ঐ দাদা এইটো এইটো অনুভৱ কেমেৰা আনিব এইটো ইয়াৰ দলি কেমেৰা আনিব 0000 মাৰ এইটো তো ভিডিঅ' এইটো ভিডিঅ' কম নলিব মানুহটো ভালকৈ একদম হেৰি আছে হেৰি দেখিবি নাই হোৱা দেখোন হৈ আছে তই টেনশ্যন নল'বি এইটো সেনেকুৱা হৈয়ে যায় ৰ'বা একো নহয় বৃহত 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 টেনশ্যন নল'বি মুখলে দিছে এ ওলোৱা নাই দেখোন এইটো মুখত দিলে ডাইক দিছে বহুত ডাঙৰ বাইট কৰিলে মৰাটোৱে জন্মদিনৰটো গিফ্ট দিছে মুখত বাইট কৰিলে প্ৰথম কথা মই হস্পিটেল গৈ মানে ট্ৰিটমেণ্ট ল'ব লাগিব ইনফেকশ্যন নহ'বৰ কাৰণে যিহেতু মুখত বাইট কৰিছে দাঁতকেইটা বহিছে জানো চ' প্ৰথম কথা হস্পিটেল যাম তাৰপৰা ৰিলিজ কৰা সেইটো দিম এতিয়া তাৰ বাবে আপোনালোকে চেফটি কৰিব যিহেতু এইটো বিঘ্নতক হাপ সেইকাৰণে মই ইমান চেফটি অনুভৱ নকৰিলোঁ আৰু এইটো হাপ মানে বহুত তেলিবেলি বহুত কৰে মানে বহুত বেছি ফাষ্ট অভাৰ ফাষ্ট ইয়াৰ স্পীডটো বহুত বেছি বহুত গছ বগৰটো বহুত পাকৈত হয় বহুত পাকৈত বাঁহ গছ বহুত ওপৰলৈকে বগাই দিব পাৰে আৰামছে গতিকে ই এতিয়া খুটিলৈ ইমান ভয় কৰিবলৈ একো নাই যিহেতু মানুহে আমাৰ মানুহে কোলা বুলি ক'লে মাটি ফেটি বা ফেটিয়া বুলি ভাবে সাধাৰণতে সকলোবিলাক বিষ থকা হাপ ফেটিয়াবিলাক নিশাচ হয় জেনেৰেলি দিনত ওলাব পাৰে দিনত ওলাব পাৰে কিন্তু মষ্ট প্ৰবেবলি বেছিকৈ ৰাতিয়ে ওলায় গতিকে তাক লৈ ভয় কৰাৰ প্ৰয়োজন নাই একে অবিষাক্ত হাপ মুচুৱা গুম যোনটো গতিকে এতিয়া মই হস্পিটেল যাওঁ তাৰপৰা ৰিলিজ কৰা ক্লিপটো চাব এতিয়াৰ বাবে টাটা বাই বাই চ' মই এতিয়া পালোহি গিলামো হস্পিটেল ইয়াত মোৰ টি টি এটা ল'বলৈ লিখি দিছে চ' ফাৰ্ষ্ট কথা টি টিটো লৈ ল'ম মই এইটো হস্পিটেলৰ পৰা আহি তাৰপৰা আমি এইটো ৰিলিজ কৰিব আহিছোঁ কি কৰিম এতিয়া ৰিলিজ কৰিম গমলাঘাটত ৰিলিজ কৰিব আহিছোঁ ৰেস্কিউ কৰা এৰিয়াৰ পৰা আপোনাৰ 2.5 কিলোমিটাৰমান হ'ব ইভিনিং এইটো গিফ্ট বাৰ্থডে গিফ্ট
Eh, ini apa tadi bayi? Musuh aku. Eh, bik nih. Pofai gol gede ekdom. So aji eto birthday special vlog asile. Anupam. So moi mo nijak eba wish kori disu. Happy birthday Tivani. Tumi hoki hoa. Mane hoki hoa apun lage. By the way tapa video ti mantra hamon meisu. Apun lage jodi mo video bilak sai bhal paise. Mo channel to subscribe koribo, video like koribo, comment koribo, share koribo. Aru aratko important kotha hol video bilak jodi kiba bhul likhise. Hebo anguli dibo. Jate iyat theke jodi angatha fosunga video banab parum moi. Aji babe tata bye bye. Olop party hard ase aji. Mane Khusunga type party ka same man heavy nai bas